বৰপেটাত ৰাজ্যিক হস্ততাঁত বস্ত্ৰ মেলা। বৰপেটা চহৰৰ পৌৰসভা খেলপথাৰত যোৱা 10 তাৰিখৰ পৰা ৰাজ্যিক পৰ্যায়ৰ হস্ততাঁত বস্ত্ৰ মেলা অনুষ্ঠিত হৈছে। ৰাভা হাছং সাহিত্য পৰিষদৰ উদ্যোগত আৰু ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰণালয়ৰ বিশেষ আৰ্থিক অনুদানত আয়োজিত এই মেলাখন 14 দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে। বৰপেটা পৌৰসভা ফিল্ডত যোৱা 10 তাৰিখৰ পৰা ৰাজ্যিক হস্ততাঁত বস্ত্ৰ মেলা 2024-25ত উদ্বোধনী হৈছে। এই ৰাজ্যিক হস্ততাঁত বস্ত্ৰ মেলা ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰণালয়ৰ ডেভেলপমেণ্ট কমিশ্যনাৰৰ আৰ্থিক অনুদানত আৰম্ভ কৰা হৈছে আৰু ৰাভা হাছং সাহিত্য শাসিত পৰিষদৰ ৰাফেডৰ উদ্যোগত অনুষ্ঠিত হৈছে। উল্লেখযোগ্য যে সমগ্ৰ ভাৰতবৰ্ষৰ পৰা হস্ততাঁত শিল্পীসকলে অংশগ্ৰহণ কৰা এই মেলাখনত অসম আৰু বহিৰাজ্যৰ পৰা মুঠ 60খন বিপণীয়ে নিজৰ সামগ্ৰী প্ৰদৰ্শন কৰি আছে। অসমৰ বিভিন্ন জিলাৰ লগতে উত্তৰ প্ৰদেশ, পাঞ্জাব, হাৰিয়ানা, জম্মু কাশ্মীৰ আদি ৰাজ্যৰ পৰা অহা হস্ততাঁত শিল্পীসকলে নিজৰ সুকীয়া পৰম্পৰাগত ডিজাইনৰ হস্ততাঁত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰীৰ বাবে দৰ্শকৰ সন্মুখত প্ৰদৰ্শন কৰি আছে। উত্তৰ প্ৰদেশ, বিহাৰ, ৰাজস্থান, পাঞ্জাব, জম্মু কাশ্মীৰ, নাগালেণ্ড আদি ৰাজ্যৰ লগতে অসমৰ বিভিন্ন জিলাৰ পৰা হস্ততাঁত শিল্পীসকলে তেওঁলোকৰ সুকীয়া পৰম্পৰাগত ডিজাইনৰ হস্ততাঁত উৎপাদিত সামগ্ৰীসমূহলৈ অংশগ্ৰহণ কৰিছে। উল্লেখযোগ্য যে স্থানীয় শিল্পীসকলে উৎপাদন কৰা উচ্চমানৰ হস্ততাঁত সামগ্ৰীসমূহৰ বিক্ৰীৰ বাবে এখন উপযুক্ত মঞ্চ প্ৰদান কৰাৰ উদ্দেশ্যেৰে এই বস্ত্ৰমেলাখনৰ আয়োজন কৰা হৈছে। ইতিমধ্যে মেলাখনলৈ বহু সংখ্যক দৰ্শক আৰু ক্ৰেতাৰ সমাগম ঘটিছে। যোৱা 18 তাৰিখলৈকে বিপণীসমূহত হোৱা মুঠ বিক্ৰীৰ পৰিমাণে 65 লাখ টকা অতিক্ৰম কৰিছে। আৰু ইয়াতে আমি এইকেইদিনত আমি গ্ৰাহকৰ পৰা ভাল এটা হেৰি পাইছোঁ, গুৰুত্ব পাইছোঁ, আমাৰ বিক্ৰী ভাল হৈছে। আজিলৈকে, যোৱাকালিলৈকে আমাৰ 65 লাখ বিক্ৰী হৈছে। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।